নমস্কার নিতাস কিচেন এন্ড ব্লগ চ্যানেলটোলৈ আপোনালোক সকলোকে প্ৰথমে মই স্বাগতম জনালো আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে যে মই আজি কুমুৰাৰ ৰেচিপি এটা লৈ আহিছো আৰু আপোনালোকে জানি হয়তো আচৰিত হ'ব যে কুমুৰাই আমাৰ বিভিন্ন ৰোগৰ পৰা আমাক বচাই ৰাখিব পাৰে নেপাই লৰাছোৱালীবিলাকেতো এই কুমুৰা খাবলৈ মন নকৰে কিন্তু কুমুৰাই আমাৰ স্মৃতি শক্তি বৃদ্ধি কৰাৰ লগতে বিভিন্ন ধৰণৰ ৰোগ আমাৰ বেছি শকত হোৱা লোকসকলেও খাব পাৰে বা হাই কলেষ্ট্ৰল থকা লোকসকলে খাব পাৰে আৰু বিভিন্ন বেমাৰ আছে যিবিলাকৰ কাৰণে কুমুৰা খুব বেছি ভাল হয় এই কুমুৰা আমি আমাৰ খাদ্য তালিকাত ৰাখিব লাগে বহুতে কুমুৰাৰ ৰসটো উলিয়াই খায় ৰসটো খালে বেছি উপকাৰ হয় বুলি কয় কিন্তু সকলোৱেতো ৰসটো খাব নোৱাৰে সেইবাবে আমি চব্জি বনাই খাওঁ বা যেনেকৈ খাওঁ যিকোনো প্ৰকাৰে মুঠতে আমাৰ খাদ্য তালিকাত আমি কুমুৰা ৰাখিলে ভাল হয় আৰু কুমুৰা আমি খুব ভাল লগাকৈ আমি সুস্বাদুকৈ ৰান্ধিব পাৰোঁ আৰু আজি মই যেনেদৰে ৰান্ধিছোঁ আপোনালোকে খুবেই ভাল পাব এনেকৈ যদি আপোনালোকে বনায় আৰু অকল যে ভাতৰ লগতে খাব পাৰি তেনেকুৱা নহয় আপোনালোকে ৰুটি লুচি পৰঠা যিকোনো লগতে আজিৰে কুমুৰা ৰেচিপিটো আপোনালোকে বনাই খাব পাৰিব তেন্তে বলকচোন আজিৰে কুমুৰা ৰেচিপিটো মই কিদৰে বনাইছোঁ আপোনালোকক দেখুৱাওঁ এই ৰেচিপিটো বনাবলৈ ইয়াতে মই এটা কোমোৰা লৈছোঁ কিন্তু মই গোটেইটো কোমোৰা নবনাওঁ ইয়াৰ এফাল কোমোৰাহে মই বনাম কোমোৰাটো মই এতিয়া ফালি ল'লোঁ আৰু এতিয়া ইয়াৰ বাকলিখিনি আৰু গুটিখিনি ভালদৰে গুচাই ল'ম এতিয়া মোৰ বাকলি আৰু গুটিখিনি ভালদৰে গুচোৱা হৈ গ'ল আৰু ভালদৰে ধুই ল'লোঁ এতিয়া মই এইখিনি এটা চাইজত কাটি ল'ম আপোনালোকে নিজৰ পচন্দ অনুসৰি যেনেকৈ কাটে তেনেকৈ কাটি ল'ব ডাঙৰকৈ যদি বিচাৰে ডাঙৰকৈ ৰাখিব পাৰে সৰুকৈ ৰাখিলে সৰুকৈ ৰাখিব আচলতে অকণমান কোমলীয়া হ'লে সিজোতে বহুত সময় নালাগে মই এনেকুৱা মিডিয়াম চাইজতে কৰিছোঁ এতিয়া মোৰ গোটেইখিনি কোমোৰা কটা হৈ গ'ল আৰু এতিয়া হওক বনাবলৈ আৰম্ভ কৰোঁ মই এয়া গেছৰ ওপৰত কেৰাহী উঠাই থৈছিলোঁ আৰু কেৰাহী গৰম হৈ আছে তাতে জোখমতে দি দিলোঁ মিঠাতেল আৰু তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব তাতে মই আধা চামুচ পাঁচফোৰণ দি দিম পাঁচফোৰণ দিলে গুণটো খুব ধুনীয়া হয় আপোনালোকে ইচ্ছা কৰিলে গোটা জিৰাও দিব পাৰে আৰু লগতে এটা শুকান জলকীয়া মাজতে ফালি দি দিছোঁ আৰু এতিয়া এইখিনি অকণমান সময় লৰাই দিছোঁ ইয়াৰ যাতে এটা ধুনীয়া গোন্ধ এটা ওলায় যেতিয়া ভালধৰণে এইখিনি ভজা হৈ যাব তেতিয়া মই ইয়াতে ডাঙৰ চাইজৰ দুটা পিঁয়াজ এনেকৈ কাটি লৈছোঁ আৰু পিঁয়াজখিনি তাতে দি দিছোঁ আৰু পিঁয়াজখিনি এতিয়া ৰঙচুৱা হোৱালৈকে অলপ সময় ভাজিব লাগিব অলপ সময় এনেদৰে ভজাৰ পিছতে ইয়াতে মই নহৰু আৰু আদা বাটি থৈছিলোঁ তাৰে মই এচামুচ দি দিছোঁ আৰু লগতে মই কেঁচা জলকীয়া দুটা মাজতে ফালি এনেকৈ দি দিছোঁ কেঁচা জলকীয়া এনেকৈ দিলে ইয়াৰ গোন্ধটো খুব ধুনীয়া হয় এইখিনিও মই অলপ সময় ভালদৰে ভাজিম যেতিয়ালৈকে এইখিনি কেঁচা গোন্ধটো আঁতৰি নাযায় অলপ সময় ভালদৰে ভজাৰ পিছতে এটা মই বিলাহী ইয়াতে দি দিছোঁ বিলাহী আপোনালোকে পেষ্টটো বনাই দিব পাৰে মই গোটাকেই লৈছোঁ অকণমান সময় লাগিব ভালদৰে গলি যাবলৈ আৰু বিলাহী দিলে ৰংটো খুব ধুনীয়া হয় আৰু এইখিনি অলপ সময় ভালদৰে ভাজি ল'লোঁ আৰু এতিয়া মই দি দিলোঁ অকণমান পানী নহ'লে তলত লাগিও ধৰে আৰু বিলাহীখিনি ভালদৰে গলালৈকে এইখিনি অলপ সময় এনেকৈ লৰাই থাকিম একেবাৰে গলি নগ'লেও হ'ব কাৰণ পিছত যেতিয়া আমি চব্জিখিনি বনাম তেতিয়াও গলি যাব এতিয়া মই ইয়াতে দি দিলোঁ কাটি ৰখা কোমোৰাখিনি আৰু লগতে হালধি পাউডাৰ এচামুচ আৰু লগতে জোখমতে নিমখো দি দিম ইয়াতে ডেৰ চামুচ নিমখ দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিম আৰু অলপ সময় ভালদৰে এনেকৈ লৰাই থকাৰ পিছত এইখিনি অকণমান সময় সিজিবৰ বাবে মই ঢাকোন মাৰি ৰাখি দিম এইখিনি পাঁচ মিনিটমান সময়ৰ বাবে পাঁচ মিনিটৰ পিছত ঢাকোনখন খুলি চাইছোঁ এইখিনি অলপমান সিজি গৈছে আৰু ইমানখিনি সিজি থাকোঁতেই এতিয়া ইয়াতে দিব লাগিব মগু দাইল মই ইয়াতে মগু দাইল লৈছোঁ এয়া এবাটি আৰু মগু দাইলখিনি মই আগতেই তিয়াই ৰাখিছিলোঁ আৰু এইখিনি ভালদৰে একদম কোমল হৈ গৈছে আৰু এতিয়া এইখিনি ইয়াতে দি দিম আৰু মগু দাইলখিনিও আমি ইয়াত দিয়াৰ পিছত বহুত বেছি দেৰি এইখিনি সিজাই থাকিব নালাগিব কাৰণ মগু দাইলখিনি একেবাৰে গলি গ'লেও ভাল নালাগিব অলপ গোটা হৈ থাকিলে ভাল লাগিব অলপ সময় এনেদৰে ভজাৰ পিছতে এতিয়া মই ইয়াতে জিৰা গুড়ি আধা চামুচ আৰু লগতে ধনিয়া গুড়িও আধা চামুচ দি দিছোঁ আৰু পুনৰ এইখিনি ভালদৰে লৰাই দিছোঁ আৰু যিহেতু এইখিনি ভালদৰে অলপ সময় সিজিব লাগিব আৰু এতিয়া মই ইয়াতে দি দিছোঁ গৰম পানী মই ইয়াতে দুকাপমান দি দিছোঁ আপোনালোকে চাই ল'ব যদি আপোনালোকে বেছিকৈ অকণমান বিচাৰে বেছিকৈ দিব পাৰে বা কমকৈ দিলে কমকৈও দিব পাৰে মই এটা জোখত দি দিছোঁ আৰু অকণমান ডাঠ হ'লেহে খাই ভাল লাগিব আৰু এতিয়া মই পুনৰ ঢাকোন মাৰি দিছোঁ
আৰু এতিয়া প্ৰায় 10 মিনিট মানৰ পিছত মই ঢাকনখন খুলি চাইছো এখিনি সব মগু দাইলখিনি ইয়াতকৈ বেছি সিজাই পেলাব নালাগে আৰু কুমুৰাখিনিও একেবাৰে গলি গলেও ভাল নালাগিব অকমান গুটা গুটা হৈ থাকিলেহে ভাল লাগিব আৰু কুমুৰাও সিজি গৈছে আৰু এতিয়া মই ইয়াতে দি দিছো ধনিয়া পাত আৰু এখিনি হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিছো আজিৰ এই কুমুৰাৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি এনেকৈ আপোনালোকে বনাই খোৱা নাই এবাৰ বনাই খাই চাব আৰু এই ৰেচিপিটো আপোনালোকে অকল ভাতৰ লগতে নহয় ৰুটি লুচি পৰঠা সকলোৰ লগত খাব পাৰিব আজিৰ ৰেচিপিটো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল